Press the bell icon on the YouTube app and never miss another update. টেক আসাম পলৈ স্বাগতম। হাই ফ্ৰেণ্ডছ, আজিৰ এই ভিডিঅ'টো অনলি ইউটিউবাৰ সকলৰ বাবে। তো আমি যেতিয়া ইউটিউবত এটা ভিডিঅ' আপলোড কৰোঁ, তাৰপিছত আমি সেই ভিডিঅ'টোৰ লিংক বিভিন্ন ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰোঁ। তাৰে এটা প্ৰধান ছ'চিয়েল মিডিয়া হ'ল ফেচবুক। আমি যেতিয়া কোনো এটা ইউটিউবৰ ভিডিঅ' ফেচবুকত শ্বেয়াৰ কৰোঁ, তেতিয়া ভিডিঅ'টো শ্বেয়াৰ হয় ঠিকই আছে, বাট আমাৰ ইউটিউবৰ যিটো থাম্বনেইল আছে সেই থাম্বনেইলটো সৰু হৈ থাকে। তো আজি মই আপোনালোকক দেখুৱাম যে ইউটিউবৰ থাম্বনেইলটো ডাঙৰকৈ কেনেকৈ ফেচবুকত শ্বেয়াৰ কৰিব পাৰি। তো বন্ধুসকল, তেনেহ'লে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। টেক আসাম পলৈ আৰু এবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, এতিয়া আমি ফেচবুকলৈ যাম আৰু চাম যে আমি যেতিয়া ইউটিউবৰ ভিডিঅ' ফেচবুকত শ্বেয়াৰ কৰোঁ তেতিয়া থাম্বনেইলটো সৰু হয় নে ডাঙৰ হয়। এতিয়া মই ফেচবুকত যাম। মই ফেচবুকত আহিছোঁ। আপোনালোকক দেখুৱাম যে থাম্বনেইলটো সৰু হয় নে ডাঙৰ হয়। তো মোৰ আৰু তলত যাব লাগিব। আপোনালোকে এই ভিডিঅ'টো চাওক, মই শ্বেয়াৰ কৰিছোঁ থাম্বনেইলটো কিমান সৰু হৈ আছে। আৰু তলত এটা চাব পাৰিব যে একে ভিডিঅ' এইটো শ্বেয়াৰ কৰিছোঁ মই, থাম্বনেইলটো কিমান ডাঙৰ হৈছে। তো বন্ধুসকল, আপোনালোকে এই দুটা ভিডিঅ' কিন্তু একে মই শ্বেয়াৰ কৰিছোঁ। তো আপোনালোকক দেখুৱাবলৈ যে জাষ্ট আপোনালোকে থাম্বনেইলটো ডাঙৰ কৰিব বিচাৰে নেকি? যদি ডাঙৰ কৰিব বিচাৰে তেনেহ'লে এই তলৰ ভিডিঅ'টোৰ দৰে ডাঙৰ কৰিব পাৰিব। একেই ভিডিঅ' কিন্তু জাষ্ট মই অলপমান বেলেগ টেকনিকেৰে ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ। তো আপোনালোকে যদি ইচ্ছা কৰে এই ভিডিঅ'টো আপোনালোকৰ ভিডিঅ'বিলাক ইউটিউবৰ ভিডিঅ'বিলাক ফেচবুকত মানে ডাঙৰ থাম্বনেইলেৰে শ্বেয়াৰ কৰিব পাৰিব। সৰু থাম্বনেইলত শ্বেয়াৰ কৰিলে ইমান স্পষ্ট নহয়, তো আপোনালোকে ডাঙৰ থাম্বনেইলেৰে শ্বেয়াৰ কৰিব পাৰিব। তো বন্ধুসকল, কেনেকৈ শ্বেয়াৰ কৰিব এইটো মই দেখুৱাম। তো আপোনালোকে এই দুটা ভিডিঅ'ৰ মাজত পাৰ্থক্য দেখিবলৈ পাৰিছে। ইয়াতে যদি প্ৰেছ কৰি দিয়ে আপোনালোকে জাষ্ট অলপমান ৱেইট কৰাৰ লগে লগে কিন্তু আপোনালোকক ইউটিউবত লৈ যাব আৰু চাম সেইটোতো চাম যে সেইটোত লৈ যায়নে নাই। চৰি মোৰ এই সৰু থাম্বনেইলটো যাম, সেইটোত লৈ যায়নে নাই। আপোনালোকে চাব পাৰিব যে ৱেইট কৰিব প্লিজ। আপোনালোকে কিন্তু চাব পাৰিছে এইটোতেও কিন্তু ইউটিউবত লৈ আহিছে, কিন্তু থাম্বনেইলৰ কাৰণেই মানুহে কিন্তু ইয়াতে প্ৰেছ কৰি দিব। এতিয়া মই আপোনালোকক দেখুৱাম যে আপোনালোকে থাম্বনেইলটো কেনেকৈ ডাঙৰ কৰিব। তাৰ বাবে আমি যিকোনো এটা ভিডিঅ'ৰ URL কপি কৰি ল'ম। মোৰ চেনেলৰ যিকোনো এটা ভিডিঅ' URL কপি কৰি ল'ম। তো ইয়াতে বহুত ভিডিঅ' আছে, মই যিকোনো এটাৰ URL কপি কৰি ল'ম। তো এতিয়া আমাৰ গুগলত যাব লাগিব। মই আৰু এক টেপ ল'ম। টেপ লোৱাৰ পিছত আমাৰ চাৰ্চ কৰিব লাগিব www.fblinkr.com www.fblinkr.com বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকে এটা ৱেবছাইটত সোমাই যাব। তো ইয়াতে আপোনালোকে চাব পাৰিছে যে বহুতকেইটা অপশ্যন আছে। ইউৰ লিংক, টাইটেল, ডিছক্ৰিপশ্যন আৰু এটা ফটো আপলোড দিয়াৰ এটা ফাইল পাইছে। তো আপোনালোকে কি কৰিব, আপোনালোকে যিটো URL কপি কৰিছিল ইয়াতে পেষ্ট কৰি দিব। মই পেষ্ট কৰি দিম। মই ভিডিঅ'টোৰ URL পেষ্ট কৰি দিয়াৰ লগে লগে আপোনালোকে চাব পাৰিছে যে ভিডিঅ'টোৰ টাইটেল, ডিছক্ৰিপশ্যন, আপোনালোকে তলত চাব পাৰিব থাম্বনেইলটো আহি যাব। ইয়াতে চাব পাৰিছে যে থাম্বনেইলটো আহি গৈছে। এতিয়া আপোনালোকে কি কৰিব, আপোনালোকে যদি বিচাৰে যে মই ফেচবুকত ইউটিউবৰ এটা বাটন মানে প্লে কৰাৰ অপশ্যন ৰাখিম, তেতিয়াহ'লে ইয়াৰ পৰা এই বক্সটোৰ পৰা আপোনালোকে প্লে বাটন কিনিব পাৰে। $9 লাগিব এই বাটনটো কিনিবলৈ, মই এইটো নিকিনো। তো এতিয়া আপোনালোকে যদি ইউটিউবত মানে থাম্বনেইলটো ডাঙৰকৈ শ্বেয়াৰ কৰিব বিচাৰে, ইয়াতে ছাবমিটত প্ৰেছ কৰি দিব। ছাবমিটত প্ৰেছ কৰাৰ পিছত মোৰ প্ৰেছ হোৱা নাই। ছাবমিটত প্ৰেছ কৰাৰ পিছত আপোনালোকৰ এটা অপশ্যন পাব শ্বেয়াৰ অন ফেচবুক। ইয়াতে প্ৰেছ কৰি দিব। প্ৰেছ কৰাৰ লগে লগে আপোনালোকে ইয়াতে আপোনালোকৰ ভিডিঅ'টোৰ বিষয়ে কিবা লিখিব পাৰিব। তো মই নিলিখোঁ, জাষ্ট ইয়াতে মই পোষ্ট কৰি দিম। মোৰ কাম শেষ। এতিয়া মই FBত যাম, ফেচবুকত যাম আৰু চেক কৰিম যে এই ভিডিঅ'টোৰ থাম্বনেইল ডাঙৰ হৈ পোষ্ট হৈছে নে নাই। তো এতিয়া মোৰ লোডিং কৰিব লাগিব, যিহেতু এইটো আগৰে পৰা আছে। তো মই লোডিঙত
দিলোঁ আপোনালোকে চাব পাৰিছে যে মই অলপমান জাষ্ট নাও এইমাত্ৰ মই ভিডিঅ'টো পোষ্ট কৰিছোঁ URL দি থাম্বনেল ডাঙৰ হৈছে আপোনালোকে চাব পাৰিছে মোৰ আগৰ ভিডিঅ' মই শ্বেয়াৰ কৰিছিলোঁ দেখুৱাবলৈ আপোনালোকক যে সৰু হৈছিল মই এইবিলাক কিন্তু ডাঙৰকৈ মই পোষ্ট কৰোঁ যদি মই কিবা ইউটিউবৰ মানে ভিডিঅ' মানে শ্বেয়াৰ কৰোঁ ফেচবুকত তেতিয়াহ'লে মই ডাঙৰ থাম্বনেলেৰে কিন্তু শ্বেয়াৰ কৰোঁ আপোনালোকেও আজিৰ পৰা ডাঙৰ থাম্বনেলেৰে শ্বেয়াৰ কৰিব পাৰিব তো বন্ধুসকল যদি মোৰ এই ভিডিঅ'টো ভাল লাগে থাকে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেললৈ নতুন আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আজি ইমানেই থেংক ইউ